শুনা, বয়সৰ কথা গুলিমাৰা, তোমাতকৈ মই ছিনিয়ৰ হ'ম, কাৰণ তোমাতকৈ মই আগতেই আহিছোঁ। গতিকে তুমি মোক বছ বুলি মাতিবা আৰু মই তোমাক পহু বুলি মাতিম। নহয় মানে শুনিছোঁ তেখেতে বোলে সকলো চিকিৎসা কৰে। সকলোকে কৰে নে নকৰে মই নাজানো, কিন্তু ডাক্তৰজন বৰ ভাল, তাতোতকৈ ভাল সেই নাৰ্ছগৰাকী। সেই মাৰাটো বাদেই কথা, ঘৰৰ পৰা বাহিৰ কৰি দিব নহয়, ঘৰৰ পৰা বাহিৰ কৰি দিলে মই কি কৰিম? ইমান দিন কষ্টই মষ্টই মই এই ঘৰটোত মেনেজ কৰি আছো, এই ঘৰটো মই হৰাব খোজা নাই। এৰা, মানুহৰ সম্পৰ্কৰ কোনো মূল্য নাই, ভাড়াঘৰৰ সম্পৰ্কৰ মূল্য বহুত বেছি। ধেৰিকা, তই কথাটো বুজা নাইকিয়া, তই জীৱনত মানুহ বহুত পাবি কিন্তু ভাল ভাড়াঘৰ পোৱাতান। আচ্ছা, তই এটা কাম নকৰাকিয়া, তোৰ দেউতাৰেক মাতি নাৰাকিয়া। কেনেকৈ আহিব? আহিব নোৱাৰে। হা, আচলতে দেউতাৰ গাটো বৰ বেয়া, একেবাৰে আহিব পৰা অৱস্থাত নাই। তেতিয়াহ'লে তই ফোনত কথা পাতি দি। ধেৰি, কথাবোৰ বুজা নাই কিয়? হ'ব দিয়ক, সহায় কৰিব নোৱাৰে যদি নালাগে, মই অন্য ব্যৱস্থা কৰি ল'ম। আচলতে দেউতাৰ গাটো বৰ বেয়া, একেবাৰে জুৱা থোৱা অৱস্থা। ধেৰি, কথাটো বেয়া হ'ল, সঁচাই যদি বেমাৰ হৈছি বৰ দুখ লাগিব নহয়। মালিক দাদাক কথাটো কবা লাগিব, নহলে মালিকে ভুল বুজি থাকিব। ইমান ফেট তুলি আছা কিয় হে? মই তোমাক কথা এটা কবলৈ বিচাৰিছিলো। আচ্ছা, এই মুন কি যে গাঁৱৰ পৰা অহাৰ পিছত ভালদৰে মোৰ মুখামুখি হোৱা নাই? কিয় কব নোৱাৰো, মোৰো মুখামুখি হোৱা নাই, অনবৰতে মোবাইলডাল খুচৰি খুচৰি কিবা কিবি চাই থাকে। এইকাৰণে মই তাক গাঁৱলৈ যাবলৈ নিদিওঁ, গাঁৱলৈ গ'লে কিবা এটা হৈ আহিবই মানে, কৈছো নহয় দেউতাই বেয়া পায় বুলিহে। তাকেইতো, মানে কি জানা, সি কিবা গণ্ডগোল নকৰিলে ভালেই নালাগে বুজা। অ, আৰু এটা কথা, এই কটনত পঢ়ি থকাটো ইয়াক খেদিব লাগিব, ই বাৰী চাইতান বুজা, তাৰ কি মিহি মিহি কথা, তাৰ চকুৰ চাৱনি। খবৰদাৰ, একদম খবৰদাৰ বুলি কৈছো, সি ভাল ল'ৰা, ঘৰুৱা ল'ৰা, তাক কিবা এটা নিজৰ নিজৰ লাগে, আৰু কলেজত পঢ়ি থকা ল'ৰা এটা, সৰু ল'ৰা, অলপ ধেমালি ধুমালা কৰিবই আৰু। আৰা, ইয়াক দেখিলে কিন্তু সৰু ল'ৰা যেন নালাগে, মোষ্ট প্ৰবেবলি ই কোনোবা ছাত্ৰ সংগঠনত সোমাই থাকিব লাগে কাৰণে কলেজত নাম লগাইছে। হেৰি, আপোনাক সেইবোৰ দৰকাৰ নাই নহয়, মুঠতে দীপক ইয়াতে থাকিব, সি মোক বায়েক পাতি লৈছে, শুনিছে নাই? অ', দীপকে বা কিবা খালে নে নাই? অ' দীপক, এই বজ্জাতৰ হাত দিয়ে, ইমান সোনকালে বায়েক পাতি ল'লে, ইমান ফাষ্ট, কটা মোক দেখোন ভিন্দ বুলি মাতাই নাই। আৰা, আই নুধু বাবা। তুমি আহিবা বুলি বাৰে বাৰে মন বদলি মুখলে চাই, লা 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 লখিমপুৰ, তেজপুৰ, শিৱসাগৰ, তিনিচুকীয়া, মঙলদৈ, যোৰহাট, নগাঁও, কিমান ফুৰিলো, কিমান ঘূৰিলো, খেদা খালো। খেদা খালোৱে বাৰু, কিন্তু তই তেনেকৈ কেতিয়াও কৰা নাছিলি। ইয়াত মই নতুন আশা দেখা পাইছো, নতুন পোহৰ। চিত্ৰা, তই কথাটো বুজিবলৈ চেষ্টা কৰা নাই কিয়? এখন গুৱাহাটী মহানগৰী, মায়ানগৰী, ভেলকিবাজী, ইয়াত একো সঁচা নাই, সব মিছা। আনা, অলপ ধৰিবি বল। নাই নাই নাই, একো ধৰাত নাই, এই চিত্ৰাই আৰু একো কাম নকৰে, খাটাং। অঁ, কাম কৰিম, প্ৰথমতে বিয়া, তাৰপিছত কাম, বহুত মিছা প্ৰতিশ্ৰুতি দিলে, আৰু নহ'ব, ন' মেৰিজ, ন' ইনজেকশ্যন। ক'ৰ পাচলি বেচাজনী আহি দুই এটা ইংলিছ ক'ব পৰা হ'লি? ক'ৰ পাচলি বেচা ছোৱালীজনী আছিলি? হেৰ, মোৰ লগত থাকি বেজি দিব পৰা হলি, ইংৰাজী ক'ব পৰা হলি, এতিয়া মোকে ৰঙা চকু দেখুৱাবলৈ আহিছ? আপোনাৰ অতি কম নেকি, চিঞৰি চিঞৰি নালাগে, মনে মনে থাক, নিজে কৰিব পাৰিম, আপোন হাত জগন্নাথ, নালাগে মোক কাৰো সহায়, ফিলিংছে নোহোৱা কৰি দিলে।
ডাক্তৰৰ ওচৰলৈ কোনো পেচেণ্ট অহাই নাই। এনেকৈ হ'লেতো ডাক্তৰ নাথাকিব, কি কৰা যায়। মানুহৰ আগত কৈয়ে ভাল লাগিছিল আমাৰ ঘৰত এটা ডাক্তৰ আছে বুলি। অলপ মাত দিবচোন। কাক বিচাৰিছে? ভাড়াঘৰ নেকি বাৰু? ভাড়াঘৰ যদি আপুনি পাছত আহিব, এখেত ঘৰত নাই। মই ভাড়াঘৰৰ কথা নাপাতো। এখেত আহিলে অনবৰত গালি পাৰি থাকে। মই ভাল কিবা এটা কৰিলেও গালি, অনবৰত গালি গালি গালি। নাই নাই নাই, মোক ভাড়াঘৰ নালাগে। অৱশ্যে গোহালি যদি আছে তেতিয়াহ'লে লাগে। হেৰি, ধেমালি কৰিবলৈ আহিছে? ইয়াত ধেমালি নকৰিব, কেলৈ আহিছিল কওক। নাই নাই, বেয়া নাপাব দেই, কথাৰ মূৰত কথাটো আৰু কৈ দিলোঁ। শুনিছোঁ ইয়াত বুলি এজন ডাক্তৰ থাকে, চব চাই হেনো? ক'ব নোৱাৰোঁ কি চাই কিমান চাই। সকলোৰে যে সমস্যা সমাধান কৰে সেইটো গম পাওঁ। অ' তাৰমানে আপুনি ডাক্তৰক দেখাবলৈ আহিছে? মোৰ নহয়, অঁ পেচেণ্টক লগত লৈ আহিব লাগিছিল, তেহে ভালকৈ চাই দিব পাৰে। খাটাংকৈ কথাটো গম নাপালোঁ নহয়, আৰু ইমান দূৰ টানি মেলি লৈ অনাটো দিগদাৰ দিয়কচোন। অঁ সেইটো অৱশ্যে হয়, বেমাৰ কি? বুজিছে, হাৰামজাদা দুটাই চাই দিছিল, মোৰ মুঠেই আনিবলৈ মন নাছিল। সিহঁতে মোক যিদৰেহে ফুচুলালে আৰু গৃহস্থই সিহঁতক টোপ দিলে, মুঠৰ ওপৰত মোৰ সন্দেহ থকা স্বত্তেও মোৰ ডিঙিত ওলমাই দিলে। 5 বছৰ হ'ল বুজিছে, একো এটা হোৱাই নাই। কিনো বেয়া কথাটো ক'লো, মোৰ সমস্যাটো মইহে জানো, আৰু এই খৰচৰ দিনত এনেই খুৱাই বুৱাই ৰাখিব নোৱাৰি নহয়, কিবা এটাতো লাভ হ'ব লাগিব। আপুনি দেখোন কথাবোৰ কিবা বেলেগ ধৰণে কৈছে, সীমাৰ সিপাৰৰ পৰা অহা মানুহ নহয়তো আপুনি, সন্তান জন্ম দিয়াটোৱে লাভ। সন্তানেই যদি জন্ম দিব নোৱাৰে মই পুহি ৰাখিছো কিয়? তেতিয়াহ'লে মই বেছি মেলি 2-4 পইচা অৰ্জন কৰিব পাৰিম। হেৰি, আপোনাৰ লগত কথা পাতি লাভ নাই, আচলতে আপোনালোকৰ নিচিনা মানুহৰ লগত কথাই পাতিব নালাগে। চি হাই ফালে। ৱা, মই ইমান বেয়া কথা ক'লো নে? পোৱালি দিলেহে গাখীৰ দিব, বাজি গাই পুহিটো আৰু লাভ নাই। পুহিব তেখেতেই। ডাক্তৰ ভ্ৰমৰ চন্দ্ৰ, MS DS PS CS ইত্যাদি ইত্যাদি, নামটো বৰ দীঘল। নিশ্চয় ডাক্তৰজন ভালেই হ'ব, যাওঁচোন ভিতৰলৈ। হেৰি, আপুনিয়ে ডাক্তৰনী নেকি? আচলতে ময়ে ডাক্তৰনী হ'ব লাগিছিল, এনেই ওপৰতে কোনোবাই খাই আছে, মোৰ বেজীৰ খোচতে চবৰে ভাল হয়। হয় নেকি? হেৰি নহয়, মোৰ গাই এজনীৰ 5 বছৰ বাচ্চা হোৱা নাই, আপুনি কিবা এটা কৰি দিয়ক আৰু। গাই? মই সেইবোৰ কৰিব নোৱাৰো দেই, আমাৰ ভিতৰত থকা ডাক্তৰহে সেইবোৰ কৰিব পাৰে, তেওঁহে স্পেচিয়েলিষ্ট। গৰু ডাক্তৰ? অঁ তেখেতেই গৰু হয়। কি কৰি আছে তেখেতে? মই বাৰু সোমাই যাব পাৰিম নেকি? কি কৰিব আৰু, কাটি আছে, টুকুৰা টুকুৰ কৰি বহি আছে, কোনোবাই ধৰি দিলেহে জোৰা লগাব পাৰিব। কাটি আছে? তেখেতে কি কাটেই নেকি? ৱা, কাটিবই লাগিব আকৌ, আচলতে তেখেত কটা জোৰা লগোৱাত ভাল। মই বাৰু সোমাই যাব পাৰিম নাই, মোকো কাটিব নেকি বাৰু? মই বুজিছেনে, এই কটা চিঙাবিলাক একেবাৰে চাবই নোৱাৰো। হে, আপোনাক কেলে কাটিব, খালি আপুনি কিন্তু ধৰি দিব লাগিব, অথনিৰ পৰা অকলে কটা মেলা কৰিয়ে আছে নহয়, তাৰপাছত হাতুৰিৰে মৰি যাব। আপুনি কিন্তু হাতে মোৰে যে 2 এচাট খাব, সেইটো হলে খাটাং। কি? নাই নাই নাই, মই নাযাওঁ দেই। আচ্ছা চিত্ৰাত, অহ এখেত কোন? আপুনি নিশ্চয় বেমাৰ দেখুৱাবলৈ আহিছে নহয় জানো? আপোনাৰ বেমাৰ চাম বাৰু, তাৰ আগতে মোক অলপ ধৰি দিয়কচোন। নাই নাই, মই কটা চিঙাবিলাক একেবাৰে চাবই নোৱাৰো জানে। নাই নাই, কটা কাম হৈ গ'ল, কেৱল জোৰা লগাবলৈ বাকী আছে, আহক অকণমান ধৰি দিব। নাই নাই নাই, মই নধৰিব, আপোনাৰ মই কনচেশ্যনৰ বেমাৰ চামটো, আহক আহক, মোক নধৰিব, মই নোৱাৰিম। হোৱাট দি ফিলিংচ, আৰে বেমাৰী সদায় বেমাৰী ফিলিংচ লৈ আহিব লাগে সদায় ডক্টৰৰ ওচৰত। এনেকেই যাওঁ আৰু, এতিয়া এনেকে গ'লে একচেপ্ট কৰিবই নে নকৰিবই, পাগল বুলি খেদি নিদিয়েতো। যি হয় হ'ব আৰু। অ দা, এই ৰাতিপুৱাই ক'লৈ যাওঁ? কথাটো কি? ইণ্টাৰভিউ এটা দিবলৈ যাওঁ। তই ইণ্টাৰভিউ দিবলৈ যাওঁ? কিয়? হা, মুখ মেল খাই গ'ল যে তোৰ? অহ, অকল তাইৰ মানুহটোহে চাকৰি কৰাৰ যোগ্য আৰু, আমিবোৰ নহয়। হে, তইনো তেনেকৈ কিয় কৈছ? তোক এনেকৈ চাকৰি ইণ্টাৰভিউ চিণ্টাৰভিউ দিবলৈ যোৱা দেখা নাই যে কেতিয়াও, সেইকাৰণেহে। নাই,
এইবাৰ ভাবিছোঁ যেনে তেনে চাকৰি এটা যোগাৰ কৰিবই লাগিব, নহ'লে কোনেও পাত্তাই নিদিয়ে। এইবাৰ গাঁৱত কি হ'ল বুইছ? এই গাঁৱৰ দুটামান আৰ্মিত চাকৰি কৰা থাকে নহয় বাহিৰত, ৰাসত আহিছে মানে। এই গাঁৱৰ মানুহৰ সিহঁতক লৈ কি খাতিৰ দাৰি! সিহঁতে লগত মানে কিবা ইম্পৰ্টেড বটল লগত লৈ আহিছে। গাঁৱৰ ডেকাই সিহঁতৰ একদম পিছে এৰি নিদিয়ে। তাৰমানে এইবাৰ তই আৰ্মিত জইন কৰিবি হয়নে? মোৰ আৰু এতিয়া আৰ্মিত চাকৰি কৰাৰ বয়স আছে নেকি? কিবা কোম্পানী চম্পেনীৰ চাকৰিতে সোমাম। গাঁৱত দেখিছোঁ নহয় কোম্পানীত চাকৰি কৰা কেইটামানক অনবৰতে মোবাইলটো লৈয়ে ব্যস্ত হৈ থাকে। কি চাল সিহঁতৰ! কিন্তু তই কোম্পানীত চাকৰি কৰিব নোৱাৰিবি বুইছ? আমাৰ এওঁকে দেখিছোঁ নহয় অনবৰতে টাৰ্গেট কৰি থাকে। পাৰো নোৱাৰো ক'ব নোৱাৰো, এইবাৰ কিন্তু মই চাকৰি কৰাটো কৰিমেই মানে। বহুত লাজ পাইছোঁ এইবাৰ গাঁৱত, বহুত লাজ পালোঁ। চাকৰি কৰাকেইটাক কি কৰিছে জান? ন খাওঁতে সিহঁতক আগতে খাবলৈ দিছে, তাৰপিছতহে মোৰ নিচিনা বেকাৰকেইটাক খাবলৈ দিছে। মাথা চাথা গৰম হৈ গৈছিল, কোনেও পাত্তাই নিদিয়ে। আমাক খাবলৈ লগত কি দিছে জান? মাছৰ কায়েত কেইডাল। সেইবোৰ বাদ দে, মই এই কোম্পানী এটাৰ ছেলছ মেনেজাৰ পোষ্টৰ ইণ্টাৰভিউ দিবলৈ যাওঁ। অ' ভণ্টি, আশীৰ্বাদ কৰিবি দেই। দাদাটো বৰ নিৰস হৈ গ'ল। আগতে মই আহোঁতে কিমান ধেমালি কৰিছিল, কিমান ফূৰ্তি কৰিছিল, কিমান কাজিয়া কৰিছিল, এইবাৰ দেখোন একোৱেই নাই। না না, মই কোৱা বুলি নকব দেই বা। এই অকলশৰীয়া গুৱাহাটীখন আপোনাক নিজৰ বা বুলি লৈছো, মোক আপোনাৰ আশীৰ্বাদৰ পৰা বঞ্চিত নকৰিব। ও ও, তুমি কি কৰিছা? উঠা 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 উঠা। ভাৰাঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ, আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, হকিন্ছ প্ৰেছাৰ কুকাৰ, নেৰোলেক সুৰক্ষা, ৱাইল্ডষ্টোন কোড, আইডিয়া 4G, অফিচাৰ চইচ ব্লু, চেলুট টমান তাহে, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাশ, TVS আপাচি RTR আৰু চাইকেল পিয়ৰ আগৰবত্তি। এই কামোৰ মালিকটো নাই হ'বলা, মালিকনীকে কিবা এটা কৰিবলৈ ক'ব লাগিব। অ' খুৰী, অ' বা, বা অ' আছেনে বা? কোন? তুমিহে? এই বহা বহা বহাচোন, তোমাক একেবাৰে নেদেখাই হ'লো, খুব পঢ়িছা ন? এক্সাম আহিছে যে, বাহিৰলৈ আহিবলৈ পাহৰিয়ে গৈছিলো। ঠিকে আছে, পঢ়া বুইছা, পঢ়িলেহে ভালকে নাম কৰিব পাৰিবা। আচ্ছা ৰবাচোন, খোৱা বোৱা ঠিকমতে কৰি আছা নহয়? আছো আৰু, মাজে সময়ে পাহৰি যাওঁ আৰু। এনে পাহৰিবা দেই, খোৱা বোৱা একদম ঠিক সময়ত কৰিবা বুইছা নাই, তেহে স্বাস্থ্য ভালে থাকিব। আৰু তুমি যদি কিবা দিগদাৰ পোৱা, মই আছোৱে নহয় দেই। খুৰী বা, এই আপোনাৰ লগত কিবা এটা কথা আছিলে, মানে ক'বলৈ বেয়াও লাগি আছে। ৱাই, বেয়া পাবলগীয়া কিটো আছে? নিজৰ বা বুলিও কোৱা, আকৌ কথা ক'বলৈও সংকোচ কৰা, কোৱা আকৌ। খুৰাই মানে বৰ কামোৰ দি থাকে। খুৰা মানে আমাৰ এখেত, কি কামোৰ দিছে? এই দেউতাক মাতি দিব লাগে, কিবা কথা পাতিব বোলে। আপোনাৰ নিচিনা নিজৰ বা এজনী থাকোঁতে দেউতাৰ কিবা প্ৰয়োজন আছে জানো? হয়তো, মই থাকোঁতে আকৌ দেউতাৰক মাতে? তাকেই, মোক বিৰাট অত্যাচাৰ কৰিছে জানে। কিয় অত্যাচাৰ কৰিছে কাৰণটো মই গম পাইছোঁ। কিয় অত্যাচাৰ কৰিছে? এই আপোনাক যে 28-29 বছৰীয়া বুলি ক'লোঁ, তাকে লৈ মোক বিৰাট দম দিছে। মই বোলে ফাঁকি কথা কৈছোঁ। কি? ঠিক আছে, আহক আজি চাই থাকা মই কি কৰো। না না, মই কোৱা বুলি নকব দেই বা। এই অকলশৰীয়া গুৱাহাটীখন আপোনাক নিজৰ বা বুলি লৈছো, মোক আপোনাৰ আশীৰ্বাদৰ পৰা বঞ্চিত নকৰিব। কি কৰিছা? উঠা উঠা উঠাচোন, উঠা উঠা। চিন্তা নকৰিবা, তুমি একদম চিন্তা নকৰিবা দেই, মই নকওঁ দেই। ঠিক আছে, তুমি এতিয়া যোৱাকে যোৱা। যাওঁ দিয়ক, বহুত সময় পঢ়ি থাকো যে চাহ একাপ খাবলৈ বিৰাট মন যায়, নিজে বনাই খাওঁগৈ আৰু। ৰবাচোন ৰবা, কি কথা কৈছা? মই থাকোঁতে তুমি চাহ নিজে কৰি খাবা? তুমি অকণমান বহা, মই পটককে লৈ আহিছো। অ' গ্ৰীণ টি খোৱা নেকি? হ'ব দিয়ক, খাম। ঠিক আছে, ৰবা দেই। এনেকৈ চলি থাকিব লাগিব আৰু। এই কলিতা পুলিচ দলৰ মানে কোনো কাম নাই, এনেই এল জি পাতিলো। কাহানি ভবা নাছিলো দেই। কি এফ পি হে?
ফাকিবাগ মই তোমাক কেতিয়া ফাকি দিলো হে অ আৰু এই কিদিনটো কিবা বেয়া কাম কৰাৰ কথা মোৰ মনত নপৰে বেয়া কাম কৰা নাই হয়নে মোক যদি বমনিয়ে ফোন কৰি খবৰটো নিদিলে হেতে মইতো বুবুকে হৈ থাকিলো হেতে হৰা বমনিয়ে মোৰ বিৰুদ্ধে তোমাক কি কলে হে মইতো এই কিদিন ব্ৰহ্মণীক লগেই পোৱা নাই আমি মাইকী মানুহবোৰ যদি একগোট হৈ নাথাকিলো হেতে আপোনালোকৰ নিচিনা মতা মানুহবোৰে আমাক ঠগাই থাকিলে হেতে ৰাম কি ঠগিলো হে কি কি ঠগিলো হা সিদিনা যে মই আপোনাক সুধিছিলো বোলো আপোনাৰ চৰকাৰী চাকৰি হয়নে নহয় আপুনি নহয় বুলি ফাঁকি মাৰিছিলে নাই হা মোক আজি বমনিয়ে ফোনটো কৰি কওঁতেহে মই গম পালো আপোনাৰ যে দৰমহা বাঢ়িল এতিয়া কিমান বাঢ়িল কি কথা মোক হিচাপটো দিয়ক কাৰণ এই মাহৰ পৰা আমাৰ খৰচ বাঢ়িব হেৰা কিমান বাঢ়িল কিমান কমিল এতিয়ালৈকে থিৰাং কৰা হোৱা নাই নহয় আৰু থিৰাং নকৰাকে মই তোমাক হিচাপটো কেনেকৈ দিম নাই নাই আপোনাৰ ফুচুলনি তাও মই ভুল নাযাওঁ আপুনি সাংঘাটিক চা এতিয়াই মোক হিচাপ দিব লাগিব যিখিনি বাঢ়িব সেইখিনি চব মোৰ খৰচত ধৰিব লাগিব মোৰ বিউটি পাৰ্লাৰ খৰচ মোৰ কাপোৰ কিনা খৰচ আৰু মই খোৱাত ধৰিব লাগিব হ'ব তোমাৰ খৰচৰ কাৰণে বঢ়াই দিছে অ নহ'লেনো কি হেই খেলি মেলি নকৰিব শুনক এই আবেলি আবেলি যে বেনু দোকানৰ পৰা দহ টকা যে পকৰি আনে সেইটো আজি পৰা নাচেল পুৱা পুই পঞ্চাছ টকা আনিব লাগিব অ চৰকাৰেতো এনেই এনেই পইচাখিনি বঢ়াই দিয়া নাই আ শুনিছেনে নাই শুনিছো শুনিছো তোমাক পকৰি খাবৰ কাৰণে চৰকাৰে দৰমহা বঢ়াই দিছে ওরা সকলে যদি এনেকৈ ভাবে বা খরচ করে তেনেহলে দেখোন পকৰি বেচিয়ে বেনি দোকানি এদিনতে ধনী হৈ যাব হব দিয়া আগতে বাঢ়কচোন তাৰপিছত কিমান টকাৰ পকৰি খোৱা হিচাপ দিবা আ হব মই আৰু এটা কথা ভাবিছো হে কি কথা এই পুৰণা স্কুটাৰ এখনকে লওঁ নেকি বহিয়া বৰ ভাল হব তেতিয়া আমি দুইটা লং ড্ৰাইভত যাম শ্বিলঙত যাম চন্দ্ৰপুৰলৈ যাম নংপু পাহিম সদায় ভ্ৰমণ ৰাম হেৰা পুৰণা স্কুটাৰহে ল'ম ইমান দূৰ যাব নোৱাৰিবা নহয় আৰু এটা কথা পুৰণা স্কুটাৰত উঠি লিলি লিলি পুপ পুপ কৰি থকাৰ বয়স আমাৰ উকলিল পাৰিলে মাহেকে পষেকে মন্দিৰলৈ যাম হ'ব দিয়া আগতে দৰমহাটো বাঢ়কচোন তাৰপিছত চিন্তা কৰিম অহ ৰবা কিবা এটা বনাওঁ দৰমহা বাঢ়িলে কি কি পিন্ধিবা কি কি খাম এইবোৰ চিন্তা কৰি থাকোঁতেই তোমাৰ ঢেৰ এনাৰ্জি নষ্ট হ'ল নহয় ৰবা হে প্ৰভু জীৱনত একোৱে কৰিব নোৱাৰিলোঁ নহয় এতিয়ালৈকে যি কৰিছিলোঁ যি ব্যৱসায়ত হাত দিছিলোঁ চব ফ্লপ চব ভেলুলেছ এক্সকিউজ মি আপোনাক চিনি নাপালোঁ দেখাত ইঞ্চুৰেঞ্চৰ এজেণ্ট যেন লাগে আপুনি ভিতৰৰ পৰা আহিলে যে ধেমালি কৰি নাথাকিবা দেই এফালে যাবলৈ ওলাইছোঁ চাওঁ তোৰ এতিয়া দিগদাৰ নকৰোঁ আচ্ছা আচ্ছা মুন কাকতি গ্লেড টু মিট ইউ ফাইল চাইল লৈ এনেকৈ অফিচাৰ হৈ কলৈ যাওঁ ফাইল ল'লেই মানুহ অফিচাৰ নহয় অফিচাৰৰ দৰে কাম কৰিব লাগে তোমাৰ ভাষণ হ'ল মই যাওঁ এই মানুহটোৰ পৰা মানে ক'তো ভালকৈ ভাল চিন্তা এটা কৰি ওলাই যাব নোৱাৰা হ'লোঁ আৰু জেপত কিমান পইচা আছে আছে কিয় কৰিব নালাগে পইচা যি আছে তাকে দিয়া দুশ টকা এটা আছে আছিলে হৈ গ'ল এ হ'ব দিয়া ল'ৰাটো বুলি ল'লো আৰু আশীৰ্বাদ কৰিবা আহিছোঁ হে আশীৰ্বাদ কৰিবা আহিছোঁ মই আশীৰ্বাদ ই ক'লৈ যে কিবা মিটিং চিটিং নেকি নাই কিবা এই সংগঠনত জইন কৰিলে ঠিকটো নাই আজিকালি মানুহৰ একো কৰিব নাথাকিলে সংগঠন এটা খুলি লয় মই যা অফিচলৈ দেৰিছোঁ হে প্ৰভু জীৱনত একোৱে কৰিব নোৱাৰিলোঁ নহয় এতিয়ালৈকে যি কৰিছিলোঁ যি ব্যৱসায়ত হাত দিছিলোঁ চব ফ্লপ চব ভেলুলেছ হে প্ৰভু এইবাৰ কৃপা কৰিবা এইবাৰ কিবা এটা কৰিম বুলি ভাবিছোঁ যদি ভালকৈ কিবা এটা কৰিব পাৰোঁ তোমাৰ এই ঘৰটো ডাঙৰকৈ বনাই দিম কৃপা কৰিবা আৰু অ' ই গ'লেই নেকি ঘোষ দিছোঁ বুলি নাভাবিবা কৈছোঁহে কৃষ্ণ নিৰ্মালী দিলি কাৰণে বাচি গলি আমাৰ মুম্বাই মন্দিৰৰ পৰা আনিছো মই ইয়ালৈ অহাৰ আগত সোমাই আহিছিলো নহয় তই কিন্তু এইখিনি লগতে ৰাখিবি দেই তোক আশীৰ্বাদ কৰিছো
কৃষ্ণ। হে ভগবান, এবার ইয়াক কিবা এটা আকার দিয়া আৰু, নহলে আৰু কিমান দিন বেকাৰ হৈ থাকিব। কিবা এটা ভাল হওক আৰু। ৰাতিপুৱা শুই উঠি খতি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়ৰ আগৰবত্তি।